নমস্কাৰ, আজি পুনৰ এবাৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। আসামিজ গাল স্বপ্নালীলৈ 2022 চনৰ গণ উৎসৱ বৰপাতৰীয়া প্ৰাথমিক বিদ্যালয়ৰ 11 আৰু 12 তাৰিখে হোৱা কেইটিমান সোণোৱালী মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। বিদ্যালয়ত উপস্থিত বিশিষ্ট অতিথি সন্মানীয় ধেমাজি জিলা অতিৰিক্ত উপায়ুক্ত শ্ৰীযুত উৎপল দলেচাৰ, প্ৰথমে আদৰণি জনাই বিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভানেত্ৰী শ্ৰীযুতা জ্যোতি শইকীয়া বৈশ্য বাইদেৱে, পৰিদৰ্শক হিচাপে উপস্থিত থকা ধেমাজি মৰিধল কলেজৰ সন্মানীয় শ্ৰীযুত ভূপেন গগৈ ডাঙৰীয়া, সম্বৰ্ধনা জনাই বিদ্যালয়ৰ প্ৰধান শিক্ষক শ্ৰীযুত কিৰণ বৰগোহাঁই, গুৱাহাটীৰ পৰা অহা পৰিদৰ্শক হিচাপে উপস্থিত থকা সন্মানীয় শ্ৰীযুত প্ৰণৱ কুমাৰ ডাঙৰীয়া, সমগ্ৰ শিক্ষা DPO সন্মানীয় শ্ৰীযুত অৱনী কুমাৰ নাথ ডাঙৰীয়া, লাইজল অফিচাৰ সন্মানীয় শ্ৰীযুক্তা মিনুমণি কোচ বাইদেউ, তেওঁলোকক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী গোটৰ আৰু মাতৃ গোটৰ তৰফৰ পৰা সম্বৰ্ধনা জনোৱা হ'ল। ভাল লাগে।